ছাত্ৰ-ছাত্ৰীসকল আজি বিপৰীত শব্দৰ আন এটি ভাগলৈ আগবাঢ়িছোঁ। আজি ঘৰৰ পৰা দন্ত দ বৰ্ণমালাৰে আৰম্ভ হোৱা বিপৰীত শব্দসমূহ ক'বলৈ ওলাইছোঁ। মন দি শুনি যাবা। ঘন, সেৰেঙা, ঘৰচীয়া, বনৰীয়া, ঘাটি, ৰাহি, ঘৃণা, প্ৰেম, ঘোষক, ঘোষিকা, ঘাইপথ, উপপথ, চঞ্চল, ধীৰ, চতুৰ, হোজা, চনকা, লিকটীয়া, সভ্য, পেয়, চৰকাৰ, জনসাধাৰণ, চহকী, দুখীয়া, চৰকাৰী, বেচৰকাৰী, চল, অচল, চৰ্ত, চৰ্তহীন, ঘোষিত, অঘোষিত, চলন্ত, স্থিৰ, চাপৰ, ওখ, চাফা, লেতেৰা, চামিল, বহিষ্কাৰ, চিধা, বেকা, চিনাকি, অচিনাকি, চুটি, দীঘল, আকৌ চুটি, চাপৰ বা হটঙা, চূড়ান্ত, প্ৰাথমিক, চেঁচা, তপত, চেতন, অচেতন, চেচুকীয়া, ৰ'দ ঘাই, চিৰস্থায়ী, ক্ষণস্থায়ী, চোকা, ভোটা, চুপচাপ, হুলস্থুল, চেৰেলা, নুদুকা, শ্বহীদ, দেশদ্ৰোহী, ছিদ্ৰ, নিচ্ছিদ্ৰ, ছয়াময়া, ফটফটীয়া, চিজিল, বেচিজিল, চিনাক্ত, অচিনাক্ত, চিন্তা, দুশ্চিন্তা, চিপচিপীয়া, দুপালপিতা। জন্ম, মৃত্যু, জটিল, সৰল, জনপ্ৰিয়, অজনপ্ৰিয়, জনম, মৰণ, জনমভূমি, বিদেশ, জধলা, পৰিপাটি, জনশূন্য, জনাকীৰ্ণ, জমা, খৰচ, জল, স্থল, জলচৰ, স্থলচৰ, জহকালি, জাৰকালি, জড়, জীৱ, জয়, পৰাজয়, জাগৰণ, শয়ন, জাগ্ৰত, সুপ্ত, জ্ঞান, অজ্ঞান, জ্ঞাত, অজ্ঞাত, জাগ্ৰত, সুপ্ত, জ্যেষ্ঠ, কনিষ্ঠ, জৈৱ, অজৈব। টান, ঢিলা, টেঙা, মিঠা, টেঙৰ, অজলা, তেতেৰা, নুদুকা, ঠাণ্ডা, গৰম, ঠিক, বেঠিক, ঠেক, বহল, ডাঙৰ, সৰু, ডাঠ, পাতল, ডাল, দৰিদ্ৰ, আদ্যৱন্ত, ডাৱৰীয়া, ফৰকাল, ডেকা, গাভৰু, ঢিলা, টান, ঢেলঢেলীয়া, সতেজ, তপত, চেঁচা, তমসাচ্ছন্ন, জাজ্জল্যমান। তৰাং, গভীৰ, তল, ওপৰ, তাকৰ, সৰহ, তাত, ইয়াত, ত্যাগ, গ্ৰহণ, তিতা, শুকান, তিমিৰ, প্ৰভাত, তীব্ৰ, মৃদু, তিৰস্কাৰ, পুৰস্কাৰ, তীখৰ, হেবাং, তুলনাবিহীন, অতুলনীয়, তুষ্ট, বিতুষ্ট, তৃণভোজী, মাংসভোজী, তৃপ্ত, অতৃপ্ত, তৃপ্তি, অতৃপ্তি, তিৰোতা, পুৰুষ, তাকৰীয়া, সৰহীয়া, তুলনীয়, অতুলনীয়। থিয়, পথালি, থলুৱা, চালানী, দ, বাম, দমনীয়, অদমনীয়, দৰকাৰী, অদৰকাৰী, দম্য, অদম্য, দলীয়, একক, দয়া, হিংসা, দয়ালু, নিৰ্দয় বা নিষ্ঠুৰ, দগ্ধ, অদগ্ধ, দদাই, খুৰী, দাতা, গ্ৰহিতা বা কৃপণ, দানৱ, মানৱ, দাম্ভিক, বিনয়ী, দাহ্য, অদাহ্য, দিঠক, সপোন, দিন, ৰাতি, দীঘল, চুটি, দীৰ্ঘ, হ্ৰস্ব, দীপ্ত, ম্লান। দুখ, সুখ, দুখী, সুখী, দুখীয়া, ধনী, দুঃখবৰ, সুখবৰ, দুৰ্গম, সুগম, দুৰ্নাম, সুনাম, দুৰ্জন, সজ্জন, দুৰ্নীতি, সুনীতি, দুৰ্বল, সবল, দুৰ্বুদ্ধি, সুবুদ্ধি, দুৰ্বুদ্ধ, সুবুদ্ধ, দুৰ্বহ, সুবহ, দুৰ্বাসনা, সুবাসনা, দুৰ্ভাগ্য, সৌভাগ্য, দুৰ্ভেদ্য, সুভেদ্য, দুৰ্মতি, সুমতি, দুৰ্যশ, সুযশ, দুৰ্লভ, সুলভ, দূৰৱৰ্তী, নিকটৱৰ্তী, দৃশ্য, অদৃশ্য, দৃঢ়, শিথিল, দেনা, পাওনা, দেশদ্ৰোহী, দেশপ্ৰেমী, দৈহিক, মানসিক। আশা কৰোঁ আন ভিডিঅ' কেইটিৰ দৰে এই ভিডিঅ'টো তোমালোকে নিশ্চয় ভালেই পাইছা। পৰৱৰ্তী ভিডিঅ'সমূহ তোমালোকে চাবলৈ নাপাহৰিবা, লগতে লাইক আৰু কমেণ্ট কৰিবলৈও নাপাহৰিবা। পুনৰ সকলোকে ধন্যবাদ আৰু শুভেচ্ছা জনালোঁ। ধন্যবাদ।